নমস্কাৰ এই ককালৈ পুনৰ স্বাগতম জনাই মই জ্যোতি দাসে আৰম্ভ কৰিব ওলাইছো আজিৰ ভিডিঅ' আজি আমি পঢ়িব ওলাইছো অষ্টমমান শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ভূগোল আৰু অৰ্থনীতি বিজ্ঞানত থকা প্ৰাকৃতিক সম্পদৰ পাত ভিত্তিক অনুশীলনীৰ প্ৰশ্নসমূহ তোমালোকে নিশ্চয় অনুশীলনীৰ প্ৰশ্নসমূহ দেখা পাইছা এইটো পাঠৰ অনুশীলনীৰ প্ৰশ্নসমূহ চাওঁ প্ৰথম প্ৰশ্নটো আমাক দিছে মাটিৰ চাহিদা দিনক দিনে বৃদ্ধি পাই অহাৰ যিকোনো দুটা কাৰণ উল্লেখ কৰিব দিছে গতিকে ছাত্ৰ ছাত্ৰীসকল আমি জানো যে মাটিৰ চাহিদা দিনক দিনে বৃদ্ধি হৈ আছে বহু কাৰণত মাটিৰ চাহিদা বৃদ্ধি হৈ গৈ আছে ইয়াৰে যিকোনো দুটা কাৰণ তোমালোকক লিখিব দিছে আমি উত্তৰটো কিদৰে লিখিব পাৰো উত্তৰটো আমি এইদৰে লিখিব পাৰো জনসংখ্যা বৃদ্ধি বাসস্থান সাজিবলৈ কৃষি কাৰ্য কৰিবলৈ মাটিৰ চাহিদা দিনক দিনে বৃদ্ধি পাই আহিছে তাৰ পিছত আমি লিখিব পাৰো অৰ্থনৈতিক প্ৰতিযোগিতাৰ কাৰণেও মাটিৰ চাহিদা বেছি হৈ আহিছে ব্যৱসায় বাণিজ্য উদ্যোগ আদি নিৰ্মাণ কৰিবৰ কাৰণেও মাটিৰ চাহিদা বেছি হৈ গৈ আছে তোমালোকে বহলাই লিখিব পাৰা মই দুটা পইণ্ট তোমালোকক লিখি দিছো বাৰু

সাৰুৱা মাটি থাকে তাতে কৃষি কাৰ্য বেছি ভালদৰে হয় তাতে উৎপাদন বেছিকৈ হয় গতিকে তাতে কি হয় জনবসতি বেছি হয় ঠিক আছে কোনো ঠাইত খনিজ সম্পদ অধিক হ'লেও তাতে জনবসতি বেছি হয় ঠিক আছে কোনো ঠাইত যদি খনিজ সম্পদ বেছি হয় তেতিয়াও তাতে জনবসতি বেছি হোৱা দেখা যায় আৰু কিছুমান আছে ধৰা আমাৰ যিবিলাক নদী আছে নদী উপত্যকা আছে তাতে সাৰুৱা মাটি বেছি হয় সেইকাৰণে তাতে যিটো ভাল দেখা সেইটো লিখিব পাৰা তাৰ পিছৰ প্ৰশ্নটো চাও আহাচোন ভূমি অৱসৰ হোৱাৰ দুটা কাৰণ দৰ্শাব দিছে গতিকে ছাত্ৰ ছাত্ৰীসকল ভূমি কিহৰ কাৰণে অৱক্ষৰ হয় তাৰ দুটা কাৰণ আমি কিদৰে লিখিব পাৰো সেয়া চাও আহা আমি লিখিব পাৰো ভূমি অৱসৰ হোৱাৰ দুটা কাৰণ হৈছে মানুহে বেছিকে ব্যৱহাৰ কৰে নে নকৰে ভূমিৰ অৱক্ষয়ে মানুহ আৰু পৰিৱেশ তন্ত্ৰক প্ৰভাৱিত কৰে গতিকে যেতিয়া ভূমিৰ অৱক্ষয় হয় তেতিয়া মানুহ আৰু পৰিৱেশক প্ৰভাৱ্বিত কৰে খেতি পথাৰৰ মাটিত যেতিয়া ইটা ভাটাৰ দৰে উদ্যোগ গঢ়ি উঠাৰ বাবে কি হৈছে ভূমি অৱক্ষয় হৈছে আৰু মানুহে যধে মধে ঘৰ গছ গছনি কটাৰ ফলত আমাৰ কি হৈছে ভূমি অৱক্ষয় হৈছে গতিকে আমি ইয়াতে আৰু এটা বস্তু লিখিব পাৰোঁ বনাঞ্চল ধ্বংস হোৱাৰ কাৰণে ঠিক আছে বনাঞ্চল ধ্বংস হোৱাৰ কাৰণে আমাৰ কি হৈছে ভূমি অৱক্ষয় হৈছে যিহেতু গছ গছনিবিলাকে মাটি খামোচ মাৰি ধৰি থাকে গতিকে আমাৰ এই ভূমি অৱক্ষয় হোৱা সেইটো এটা কাৰণ বুলি আমি কব পাৰো ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো চাওচোন বিভিন্ন ঠাইত বৰ্তমান পানীৰ সংকটে দেখা দিয়াৰ দুটা কাৰণ লিখিব দিছে গতিকে ছাত্ৰ ছাত্ৰীসকল আমাৰ পানীৰ এতিয়া সংকট আমি দেখা পাই আহিছো বিভিন্ন ঠাইত পানী এতিয়া পোৱা নাযায় যিটো আমাৰ খোৱা পানী আছে সেই খোৱা পানীৰ পৰিমাণ আমাৰ পৃথিৱীত বহুত কম যদিও আমাৰ এসত্তৰ শতাংশ পানী আছে তথাপিও আমাৰ খোৱা পানীৰ সংখ্যা বিৰাট কম হয় গতিকে আমি দেখিছোঁৱে বহুত ঠাইত পানীৰ সংকট দেখা গৈছে কিছুমান ঠাইততো পানী একেবাৰে নাপায় যিদৰে ৰাজস্থান বা এইবিলাক ঠৰ মৰুভূমি সেইবিলাকত পানী আমি নোপোৱাই হৈছো এতিয়া আমাৰ ভূগৰ্ভৰ জল লাহে লাহে শুকাই আহিব ধৰিছে ইয়াৰ কাৰণবোৰ কি কি বাৰু ইয়াৰ কাৰণ হৈছে পানী অপচয় কৰাৰ কাৰণে পানীৰ সংকটে দেখা দিছে গতিকে পানী আমাৰ যিটো ব্যৱহাৰ সেই ব্যৱহাৰৰ বিষয়ে আমি ভালদৰে জানি পেলাইও আমি কি কৰিছো অপচয় কৰি ফুৰিছোঁ গতিকে অপচয় কৰাৰ কাৰণে পানীৰ সংকটে দেখা দিয়া গৈছে গতিকে পানীৰ ব্যৱহাৰটো আমি জানিব লাগিব সেইকাৰণেহে পানী আমি পিছলৈ আমি ৰক্ষা কৰি ৰাখিব পাৰিম আৰু কি হৈছে জাননে ঋতু অনুযায়ী যিবিলাক বৰষুণৰ পৰিমাণ কমি অহাৰ বাবে আজিকালি যিটো বৰষুণ হৈ আছে সেইটো বহুত কম হৈ আছে আগতে বৰষুণৰ পৰা আমি পানী পাওঁ আমি জানো আমাৰ ভূগৰ্ভৰ জলটো কেতিয়া বৃদ্ধি পায় যেতিয়া বৰষুণৰ পৰিমাণ বেছি হয় এতিয়া বৰষুণৰ পৰিমাণে কমি আহি আছে সেইকাৰণে আমাৰ পানীৰ সংকটে দেখা দিছে ঠিক আছে এতিয়া আমি তাৰপিছৰ প্ৰশ্নটো চাওঁহাচোন তলৰ কোনটোৱে পানীৰ সংৰক্ষণত সহায় কৰে ইয়াতে আমাক তিনিটা অপশ্যন দিয়া আছে এই তিনিটা অপশ্যনৰ কোনটো হ'ব আমি কব লাগিব তোমালোকে অকণমান চেষ্টা কৰাচোন তলৰ কোনটোৱে পানীৰ সংৰক্ষণত সহায় কৰে অবাবতে পানীৰ টেপ খুলি থ'লে ঠিক আছে এইটো প্ৰশ্নৰ প্ৰথম অপশ্যনটো কি দিছে অবাবতে পানীৰ টেপ খুলি থলে ভূগৰ্ভৰ পানীৰ অত্যাধিক ব্যৱহাৰ কৰিলে বৰষুণৰ পানী জমা কৰি থ'লে গতিকে ছাত্ৰ ছাত্ৰীসকল আমি যদি এই প্ৰশ্নটোৰ উত্তৰ আমি বিচাৰি পাওঁ তেনেহ'লে এই তিনিটাৰ ভিতৰত কোনটো হ'ব তোমালোকে ক'ব পাৰিবানে এই তিনিটাৰ প্ৰথম প্ৰশ্নটোৰ যিটো অপশ্যন দিছে সেইটো হ'ব জানো নহয় ঠিক আছে ভূগৰ্ভৰ পানীৰ অত্যাধিক ব্যৱহাৰ কৰিলেও সংৰক্ষণ নহয় বৰষুণৰ পানী যদি আমি জমা কৰি থওঁ তেতিয়াহে আমি পানীৰ সংৰক্ষণত সহায় হব ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো চাওঁচোন নিৰ্মল পানী পাবলৈ হলে কি কৰিব লাগিব ইয়াতে তিনিটা অপশ্যন দিয়া আছে এই তিনিটা অপশ্যন মই পঢ়ি দিছো বাৰু আৱৰ্জনাবোৰ নৈত পেলাব লাগিব যদি চাফা পানী নিৰ্মল মানে হৈছে চাফা পানী পাবলৈ হলে আৱৰ্জনাবোৰ নৈত পেলাব লাগিব জানো নালাগে নিশ্চয় নালাগে হয়নে নহয় পানী দূষিতহে হ'ব পানীত ৰাসায়নিক সাৰ মিলাব লাগিব কি কৈছে পানী ৰাসায়নিক সাৰ মিলালে পানীটো নিৰ্মল হৈ পৰিব ঠিক আছে আৰু তাৰ পিছৰ প্ৰশ্নটোৰ উত্তৰটো কি দিছে পানী উৎস প্ৰদূষিত নোহোৱাকৈ ৰাখিব লাগিব গতিকে পানীত ৰাসায়নিক সাৰ মিহলাব লাগিব এইটো বস্তু নহয় কাৰণ ৰাসায়নিক সাৰ মিলে পানীটো দূষিতহে হব পানীৰ যিবিলাক উৎস আছে সেই প্ৰদূষিত নোহোৱাকে ৰাখিব লাগিব উৎস বুলি কোৱাৰ লগে লগে নৈ জান জুৰি এইবিলাক আমি প্ৰদূষিত নোহোৱাকে ৰাখিব লাগিব গতিকে প্ৰশ্নটো চাওঁচোন তলৰ কোনটোৱে শক্তি সংৰক্ষণত সহায় নকৰে জীৱাশ্ম ইন্ধনৰ ব্যৱহাৰ অধিক হলে ঠিক আছে গতিকে ছাত্ৰ ছাত্ৰীসকল তলৰ কোনটোৱে শক্তি সংৰক্ষণত সহায় নকৰে জীৱাশ্ম ইন্ধনৰ ব্যৱহাৰ অধিক হলে অপৰাম্পৰাগত শক্তিৰ সু ব্যৱহাৰ কৰিলে শক্তি সম্পদৰ ব্যৱহাৰৰ ক্ষেত্ৰত সহায় নকৰে সুধিছে নকৰে মানে শক্তি সংৰক্ষণত ইয়াতে নিগেটিভ কথাটো সুধিছে গতিকে ইয়াতে আমাৰ দুটা অপশ্যন আছে অপৰম্পৰাগত শক্তিৰ সু ব্যৱহাৰ কৰিলে অপৰম্পৰাগত শক্তি বুলি কোৱাৰ লগে লগে সৌৰশক্তি যিবোৰ আমি ব্যৱহাৰ কৰিয়ে থাকিব পাৰোঁ সেইটো এটা অপশ্যন শক্তি সম্পদৰ ব্যৱহাৰৰ ক্ষেত্ৰত মিত্ৰ বয়ী হ'বলৈ মানে ভালদৰে আমি ব্যৱহাৰ কৰিব লাগিব গতিকে এই দুটাটো আমাৰ পজিটিভ কৈছে ধনাত্মক দিশটোহে কৈছে শক্তি সংৰক্ষণত আমি এইকেইটা সহায়েই হ'ব গতিকে জীৱাশ্ম ইন্ধন যদি আমি ব্যৱহাৰ অধিক কৰোঁ তেতিয়া শক্তি সংৰক্ষণত সহায় নহয় গতিকে ইয়াৰে উত্তৰটোহে শুদ্ধ হ'ব আৰু বাকী দুটা

বিকাশ ভূমি সম্পদৰ ওপৰত নিৰ্ভৰশীল ভূমিৰ ওপৰত ভিত্তি কৰিয়ে আমাৰ কৃষি শিল্প উদ্যোগ যাতায়ত আৰু যোগাযোগ গঢ়িবলৈ গুৰুত্ব প্ৰদান কৰিছে আৰু ইয়াৰ ব্যৱহাৰ কিদৰে কৰা হৈছে আমি এইদৰে লিখিব পাৰো আৰু আমি লিখিব পাৰো মানুহৰ সভ্যতা সংস্কৃতি অৰ্থনীতি আদিৰ ক্ষেত্ৰত মাটিৰ ভূমিকা সৰ্বাধিক হয় এই মাটি বা ভূমি অসীম নহয় গতিকে এই মাটি লাহে লাহে অৱক্ষয় হৈ গৈ আছে ই বৰ মূল্যবান সম্পদ গ্ৰাম্য মাটিয়ে কৃষকৰ জীয়াই থকাৰ সম্বল এই মাটিতে কৃষি কাৰ্য কৰিয়ে তেওঁলোকে জীয়াই থাকে কৃষিৰ বাবে বহুতে ঘাহনি বিল পিটনি আদি মাটিৰে পুতি কৃষিভূমিলে ৰূপান্তৰিত কৰে এনে কৰোতে পৰিৱেশত পৰিব পৰা প্ৰভাৱৰ কথা ভবা নহয় গতিকে এই যিবিলাক আমাৰ বিল আছে পিটনি আছে এইবিলাক যদি আমি মাটিৰে পৰিপূৰ্ণ কৰি তোলোঁ তেনেহ'লে আমাৰ এই যিবিলাক বিল আৰু পিটনীয়ে আমাৰ পৰিস্থিতি তন্ত্ৰ বজাই ৰাখিছে সেইটো নিৰ্মূল হৈ যাব ঠিক আছে তাৰপিছত আমি লিখিব পাৰোঁ নগৰ অঞ্চলত জনসংখ্যাৰ বৃদ্ধিৰ হাৰ অধিক হয় বৰ্ধিত জনসংখ্যাৰ বাবে ভূমিৰো অধিক প্ৰয়োজন হয় গতিকে জনসংখ্যা বৃদ্ধিৰ লগে লগে বাসস্থান উদ্যোগ ৰাস্তা ঘাট আদিৰো প্ৰসাৰ ঘটে সেইকাৰণে কাষৰীয়া কৃষিভূমি জলাভূমি ওচৰৰ বন্যভূমি আদিলৈ নগৰ সম্প্ৰসাৰিত হয় গতিকে নগৰটো আমাৰ কেনেকৈ সম্প্ৰসাৰিত হয় সেয়াও কোৱা হৈছে ঠিক আছে গতিকে এইটো প্ৰশ্নৰ উত্তৰ আমি এইদৰে লিখিব পাৰো ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো চাও নাচোন ভূমি সম্পদৰ ক্ষেত্ৰত কি পৰিৱৰ্তন হৈছে পৰিয়ালৰ জ্যেষ্ঠ লোক বা ওচৰৰ বিজ্ঞলোকৰ পৰা সেই সম্পৰ্কে জানি লৈ এটা টোকা যুগুত কৰা গতিকে ছাত্ৰ ছাত্ৰীসকল এইটো প্ৰশ্নৰ আমি অলপমান তোমালোকক বুজাই দিব চেষ্টা কৰিছো যাতে তোমালোকে নিজে লিখিব পাৰা চোৱা প্ৰথম কি কৈছে তুমি থকা ঠাইখনৰ ভূমি সম্পদৰ ক্ষেত্ৰত কি পৰিৱৰ্তন আছে গতিকে তোমালোকৰ ঠাইত আগতে তোমালোকৰ ককা আইতাহঁতক সুধিব পাৰা আগতে কেনেকুৱা আছিলে আগতে খেতি পথাৰ বেছি আছিলে নে নাই কোনখিনি ঠাই এতিয়া খেতিপথাৰৰ পৰা উদ্যোগলৈ পৰিণত হৈছে বা কোনবিলাক ঠাইত মানুহ বেছিকৈ থাকিব লগা হৈছে সেইবিলাক তোমালোকে তোমালোকৰ জ্যেষ্ঠজনৰ লগত কথা পাতি সুধিব পাৰা আৰু তোমালোকে ইয়াৰে এটা টোকা প্ৰস্তুত কৰিব পাৰা গতিকে আমাৰ ধৰা এৰিয়াটোত এইখিনি ঠাইত আগতে খেতিপথাৰ আছিলে আৰু এতিয়া তাতে উদ্যোগ স্থাপন হৈছে বা তাতে মানুহ থাকিবলৈ লৈছে বাহিৰৰ পৰা মানুহ আহি পেলাই আমাৰ ইয়াৰে ঠাইবিলাকৰ মাটি কিনিছে আৰু তাতে থাকিবলৈ লৈছে ঠিক আছে গতিকে জনসংখ্যাৰ বৃদ্ধি লগে লগে পৰিয়াল বিলাকো বৃদ্ধি হৈ গৈছে আৰু মাটিৰ যিবিলাক তেওঁলোকৰ নিজৰ নিজৰ সম্পত্তি আছিলে সেইবোৰ ভাগ বতৰা হৈ গৈছে গতিকে পৰিয়ালবিলাক ডাঙৰ হোৱাৰ লগে লগে মাটিবিলাকো ভাগ বতৰা হৈ পৰিছে গতিকে তোমালোকে এইকেইটা পইণ্টৰ ওপৰত অলপমান আলোচনা কৰি নিজৰ যিবিলাক জ্য়েষ্ঠ আছে ককা আইতা মা দেউতাৰ লগত কথা পাতি তোমালোকে টোকাটো প্ৰস্তুত কৰিবা বুলি আশা ৰাখিলো তাৰ পিছৰ প্ৰশ্নটো চাওঁ আহাচোন বনজ সম্পদ আৰু জলজ সম্পদৰ ব্যৱহাৰৰ ক্ষেত্ৰত কেনে ভূমিকা লোৱা উচিত গতিকে বনজ সম্পদ আৰু জল সম্পদৰ বিষয়ে আমি জানোৱেই গতিকে বনজ সম্পদ আৰু জল সম্পদৰ বিষয়ে আমি যিহেতু তাতে কেনেকুৱা ব্যৱহাৰ কৰিব লাগে সেয়া বিষয়ে আমাক লিখিব দিছে গতিকে বনজ সম্পদ বুলিলে আমি কি বুজো বিভিন্ন গছ গছনিকে আদি কৰি লতা বাঁহ বেত ফুল বিভিন্ন জীৱ জন্তু চৰাই চিৰিকটি ইত্যাদিবোৰকে ধৰিব পাৰি হিচাপ মতে বিগত দুহেজাৰ বছৰৰ ভিতৰত পৃথিৱীৰ বুকুৰ পৰা এশ ষাঠি বিধ মান জন্তু আৰু প্ৰায় আঠটাশীবিধমান চৰাইৰ প্ৰজাতি নাইকিয়া হৈ গৈছে গতিকে আমাৰ কিমানখিনি যিবিলাক বন্যপ্ৰাণী আছে সেইবিলাক নাইকিয়া হৈ গৈছে আমি গম পালো ঠিক আছে দুহেজাৰ বছৰৰ ভিতৰতে এইবিলাক একেবাৰে নাইকিয়া হৈ গৈছে হয়নে নহয় গতিকে অৰণ্য ধ্বংস হোৱাৰ ফলত গৰাখহনীয়া বনজুই চুনামী ভূমিস্খলন বানপানী আদি দুৰ্যোগে বন সম্পদসমূহৰ যথেষ্ট ক্ষতিসাধন কৰিছে গতিকে এই যিবিলাক বন্যপ্ৰাণী আছে বা বন সম্পদ আছে এইবিলাক আমাৰ বিভিন্ন কাৰণত নাইকিয়া হৈ পৰিছে তাৰ ভিতৰত অৰণ্য ধ্বংস গৰাখহনীয়া চুনামী বনজুই এইবিলাক হৈছে তাৰ কাৰক পৃথিৱীৰ উপৰি ভাগৰ দুই তৃতীয়াংশই প্ৰাণীৰে আৱৰা তথাপি আমাৰ দৈনন্দিন কামত ব্যৱহাৰ কৰিব পৰা পানীৰ পৰিমাণ বৰ তাকৰ তদুপৰি আমাৰ ব্যৱহাৰযোগ্য পানীৰ সত্তৰ শতাংশ সহজে পাব পৰা অৱস্থাত নাই সেয়েহে জল সম্পদ অতি মূল্যবান এই জল সম্পদৰ প্ৰধানকৈ জলসিঞ্চন পৰিবহন উদ্যোগ আৰু ঘৰুৱা কামত ব্যৱহাৰ কৰা হয় ঠিক আছে তাৰপিছত আমি লিখিব পাৰো বিদ্যুৎ শক্তি আহৰণৰ বাবেও জলসম্পদৰ প্ৰয়োজন হয় জনসংখ্যা বৃদ্ধিৰ লগে লগে পানীৰ ব্যৱহাৰো বৃদ্ধি পাইছে কিন্তু সেই অনুপাতে ব্যৱহাৰযোগ্য পানীৰ পৰিমাণ বঢ়া নাই তাৰ লগতে পানীৰ উৎসসমূহ প্ৰদূষিত হবলৈ লোৱাৰ বাবেও জলসম্পদৰ নাটনিয়ে দেখা দিছে গতিকে জলসম্পদ আমাৰ যিটো পানী সেইটো লাহে লাহে নাইকিয়া হৈ গৈছে যিটো আমাৰ খোৱা পানী সেইটো লাহে লাহে নাইকিয়া হৈ গৈছে পানীৰ সমস্যা দূৰ কৰিবলৈ আমি জল সংৰক্ষণৰ ওপৰত গুৰুত্ব দিব লাগিব আৰু যিবোৰ কামৰ দ্বাৰা পানী প্ৰদূষণ হয় তাক পৰিহাৰ কৰিব লাগিব প্ৰয়োজনতকৈ বেছি পানী ব্যৱহাৰ কৰা অনুচিত পানী পুনৰ ব্যৱহাৰৰ ওপৰতো কি কৰিব লাগিব গুৰুত্ব দিয়া উচিত আৰু বৰষুণৰ পানী পুনৰ ব্যৱহাৰৰ ওপৰতো গুৰুত্ব দিয়া উচিত হ'ব লাগিব গতিকে বৰষুণৰ পানী সংৰক্ষণ কৰি আমি পানী ব্যৱহাৰ কৰিব পাৰোঁ ঠিক আছে গতিকে ছাত্ৰ ছাত্ৰীসকল আজি আমি এইকেইটা প্ৰশ্নই আলোচনা কৰিলোঁ অহা ক্লাছত এই পাঠ্যপুথিত থকা অনুশীলনী বাকীকেইটা প্ৰশ্ন আলোচনা কৰিম আশা ৰাখিছোঁ তোমালোকে বুজি পাইছা নিজৰ টুকাবহীত তোমালোকে ভালদৰে লিখি ল'বা তেতিয়ালৈ সামৰিছোঁ নমস্কাৰ